হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি অসমত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে তাৰে ওপৰত কিছু কথা আপোনালোকৰ আগত তুলি ধৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাষত থকা বেলাইকনটো অল অপশ্যনত ৰাখি দিব ত' আহক মোৰ কথালৈ আগবাঢ়ি যাওঁ আচলতে কথাটো হ'ল কি যে অসমত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে ইয়াৰে ইতিমধ্যে দুটাকৈ প্ৰভিজনল মেৰিট লিষ্ট পাব্লিছ হৈ গ'ল ডি ইৰ ফালৰ পৰা আকৌ এছ এছৰ ফালৰ পৰা এইবাৰ এই যে মানে যিখিনি মেৰিট লিষ্ট পাব্লিছ হৈছে প্ৰভিজনল মেৰিট লিষ্ট সেইখিনি ডকুমেণ্টছ ভেৰিফিকেশ্যনখিনি কিন্তু মানে অনলাইনযোগে হৈছিলে কিন্তু এইবাৰ দেখা গ'ল যে এছ এছ এৰ যি ডকুমেণ্টছ ভেৰিফিকেশ্যন দিয়া হৈছে ছেকেণ্ড প্ৰভিজনল মেৰিট লিষ্টৰ ওপৰত সেইখিনি চাৰি তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে চাৰি পাঁচ ছয় এই তিনিদিনযোৰা যি গুৱাহাটী ষ্টেট লেভেলত ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব এই প্ৰক্ৰিয়াটোৰ দ্বাৰাই আচলতে প্ৰভাৱটো কেনেকৈ পৰিব ভাল খবৰ কৰিয়াই লৈ আহিব নে বেয়া খবৰ কৰিয়াই লৈ আহিব এই কথাটো আচলতে আলোচনা কৰিব গৈ আছোঁ আজি তো কথা হ'ল যে ডকুমেণ্টছ যিহেতু অনলাইনযোগে ভেৰিফিকেশ্যন হৈ গৈছে নেক্সট আকৌ মানে ষ্টেট লেভেলত কিয় নিজে গৈ ভেৰিফিকেশ্যন কৰিব লাগে নিশ্চয় ইয়াৰ কিবা এটা কাৰণ আছে তো এইবাৰ কথা হ'ল যে এই যে দেখা গৈছে কিছুমান কেণ্ডিডেট প্ৰভিজনল মেৰিট লিষ্ট হিচাপে এছ এছতো নাম আহিছে আকৌ ডি ইটো নাম আহিছে এইবাৰ কথা হ'ল ডি ইত যিটো প'ষ্ট আছে শিক্ষকৰ সেইটো হ'ব পাৰ্মানেণ্ট প'ষ্ট আকৌ এছ এছ এ যিটো হ'ব সেইটো হ'ব কণ্ট্ৰেকচুৱেল এইবাৰ কথা হ'ল এজন ব্যক্তিৰ দুটা মানে প্ৰভিজনল মেৰিট মেৰিট লিষ্টতে নাম আহিছে চাওক ধৰক এছ এছতো নাম আহিছে আকৌ ডি ইটো নাম আহিছে নিশ্চয় সেই ব্যক্তিজনে এছ এছ এ কাম নকৰে কাৰণ এছ এছ এ হ'ল কণ্ট্ৰাকচুৱেল তেখেতে ডি ইত গুচি যাব তো এই ডি ইত যে গুচি যাব নিশ্চয় গুচি গ'লে তেখেতৰ যিটো ভেকেঞ্চি সেইটো এছ এছ চিত ভেকেঞ্চি এছ এছ এ ভেকেঞ্চিখিনি ৰৈ যাব তো ইয়াৰ ওপৰত মানে যিটো ভেৰিফিকেশ্যন দিয়া হৈছে ষ্টেট লেভেলত ইণ্ডিভিজুৱেল নিজে গৈ ভেৰিফিকেশ্যন কৰিব লাগিব ইয়াতে ন'টিচ যিটো পাব্লিছ কৰা হৈছিলে তাতে স্পষ্টকৈ উল্লেখ কৰা আছিলে যিজন ব্যক্তিয়ে এই ভেৰিফিকেশ্যনত মানে মানে প্ৰেজেণ্ট নাথাকিব বা ভেৰিফিকেশ্যন নকৰিব তেখেতৰ কেণ্ডিডেটছাৰ কেঞ্চেল হৈ যাব তো এইবাৰ কথা হ'ল যে যিসকলে আচলতে ডি ইৰ মেৰিট লিষ্টত নাম আহিছে তেখেতসকলে এছ এছ এৰ প্ৰভিজনল মেৰিট লিষ্টৰ যিটো ভেৰিফিকেশ্যন সেইটো কৰিব নাযায় তেখেতে যেতিয়া এই প্ৰভিজনল মেৰিট লিষ্টৰ ওপৰত ভেৰিফিকেশ্যন কৰিব নাযাব ষ্টেট লেভেলত নিশ্চয় এছ এছ এত সেই পথখিনি খালী হৈ যাব আৰু এই ভেকেঞ্চিখিনি নিশ্চয় ফুৰাবৰ কাৰণে যিটো থাৰ্ড প্ৰভিজনল মেৰিট লিষ্ট পাব্লিছ হ'ব এছ এছ এৰ ফলত তাতে আপোনালোকে দেখা পাব যিখিনি মানে অলপ মাৰ্কৰ কাৰণে বা খুব কম সংখ্যক মাৰ্কৰ কাৰণে প্ৰভিজনেল মেৰিট লিষ্টত নাম অন্তৰ্ভুক্তি হোৱা নাই সেইসকল ব্যক্তিৰ কাৰণে এটা ভাল খবৰ হ'ব তো বন্ধুসকল নিশ্চয় এছ এছ এৰ কাৰণে এইটো এটা ভাল খবৰ হ'ব গৈ আছে এই ভাল খবৰটো আপোনালোকৰ মাজত তুলি ধৰাৰ কাৰণে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰা হ'ল ভাল পালে নিশ্চয় লাইক কৰিব বন্ধু বান্ধৱীসকলৰ লগত লগত যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটেড ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ